আছে আমাৰ মাজত ষ্টকত আহিছে অকল 18000 কিলোমিটাৰ চলিছে গাড়ীখন অনলি 18000 কিলোমিটাৰ চলিছে 2019 চনৰ মাৰুতি 21 পেট্রোল ভেৰিয়েন্টৰ হয় এখনো আপোনালোকে লগ হেল্লো ফ্ৰেণ্ডছ আকৌ এটা নতুন ভিডিওলৈ আপোনাক সকলোকে স্বাগতম জনালো আমাৰ মাজত আকৌ নতুনকৈ ষ্টকত দুখন গাড়ী আহিছে যিখন এখন বুলি ভিডিঅ'টো বনাবলৈ লৈছোঁ গতিকে নতুনকৈ অহা গাড়ীকেইখন কি হয় আৰু কণ্ডিশ্যন কেনেকুৱা আছে ব'লক চাওঁ আৰু আজিৰে ভিডিঅ'টো আৰম্ভ গাড়ী নতুনকৈ আমাৰ মাজত ষ্টকত আহিছে মাৰুতি চুজুকিৰ হয় 2017 চনৰ এণ্ডিঙৰ হয় গাড়ীখন খুবেই ধুনীয়া হৈ আছে অনলি 48000 কিলোমিটাৰ চলিছে আৰু পেট্ৰল ভেৰিয়েণ্টৰ হয় আপোনালোকে এখন ল'ব পাৰে গাড়ীখনৰ ইণ্টেৰিয়ৰ পৰা আদি কৰি টায়াৰ কণ্ডিশ্যনৰ পৰা আদি কৰি ষ্টিল ইঞ্জিন এক্সেলেণ্ট হৈ আছে গাড়ীখন গতিকে আপোনালোকে এখন ল'ব পাৰে আস্কিং প্ৰাইচ হিচাপে ক'বলৈ গ'লে এই চুইফ্ট ডিজায়াৰখনৰ 5,65,000 আমি ৰেট লগাইছোঁ যিটো অন দা টেবল এখন অলপ নেগচিয়েবল হৈ যাব আৰু এখন 5 বছৰৰ কাৰণে লোন হৈ যাব আৰু মিনিমাম ডাউন পে'মেণ্ট হিচাপে প্ৰায় 1,20,000ৰ পৰা 1,30,000 টকা ডাউন পে'মেণ্ট দিলেই হৈ যাব গতিকে আপোনালোকে এখন গাড়ী ল'ব পাৰে গোটেই গাড়ীখন এবাৰ ধুনীয়াকৈ চাওক অকল 18000 কিলোমিটাৰ চলিছে গাড়ীখন অনলি 18000 কিলোমিটাৰ চলিছে 2019 চনৰ মাৰুতি 21 পেট্ৰল ভেৰিয়েণ্টৰ হয় এখনো আপোনালোকে ল'ব পাৰে গাড়ীখন খুবেই ধুনীয়া হৈ আছে কাৰণ বহুত কম ৰানিং হয় গাড়ীখন আৰু আস্কিং প্ৰাইচ হিচাপে ক'বলৈ গ'লে এই ইংলিছখনত আমি 4,15,000 ৰেট লগাইছোঁ যিটো অন্দা টেবুল এখনো নেগচিয়েবল হৈ যাব আৰু এই ইংলিছখনত প্ৰায় 1,00,000 টকা ডাউন পে'মেণ্ট দিলে মেক্সিমাম 5 ইয়াৰ্ছৰ কাৰণে লোন দি যাব গতিকে আপুনি এখন গাড়ীও ল'ব পাৰে গাড়ীখন এবাৰ চাব এই দুখন গাড়ীৰ বাদেও মোৰ লগত বৰ্তমান সময়ত আৰু আছে ভালেকেইখন গাড়ী যিকেইখন আগৰ ভিডিঅ'ত দিয়া আছে আপুনি সেইকেইখনো এনকোৱাৰী কৰিব পাৰে এখন দুখন খালী বুকিং হৈ গৈছে তথাপিতো আপোনালোকে ফোন কৰিব পাৰে মোক আৰু যদি মোৰ ভিডিঅ'বিলাক চাই ভাল পায় তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব যাতে আহিবলগীয়া দিনত নতুন নতুনকৈ আপডেটবিলাক আপোনালোকৰ মাজলৈ আনি থাকিবলৈ পাৰোঁ আজিকালি যিমান পাৰোঁ এখন দুখনকৈ গাড়ী আহিলে এখন দুখনকৈ আপোনালোকক ষ্টকটো দেখাবলৈ চেষ্টা কৰোঁ কাৰণ বহুত ক্ষেত্ৰত এনেকুৱা হৈ যায় গাড়ীখন আহে ভিডিঅ' বনাবলৈ সময় নাপাওঁ গাড়ীখন বিক্ৰী হৈ যায় গতিকে যিমান পাৰোঁ চেষ্টা কৰোঁ আপোনালোকৰ মাজলৈ দেখাওঁ যে আমাৰ মাজত অহা বৰ্তমান কি কি গাড়ী আছে আহিবলগীয়া দিনা আকৌ নতুন নতুনকৈ আপডেটবিলাক আপোনালোকৰ মাজলৈ আনি থাকিম আৰু মোক ফোন কৰিব ফোন কৰিলে বেছি সুবিধা হয় 9:30 বজাৰ পৰা ৰাতিপুৱা গধূলি 9:30 বজাৰ ভিতৰতে ফোন কৰিলে সুবিধা হয় আৰু ছাৰ্ভিচৰ সুবিধাটোও পাব গাড়ীখন লোৱাৰ পিছত কাৰণ মোৰ নিজৰে ছাৰ্ভিচ চেণ্টাৰটো আছে গতিকে নতুন নতুনকৈ আপডেটবিলাক আনি থাকিম বুলি কথা দিয়ে আজি ভিডিঅ'টো মই ইমানতে শেষ কৰিলোঁ থেংক ইউ বাই বাই